নমস্কাৰ মই আপোনাৰ হোষ্ট মনজিত আৰু আপোনালোকক মই এটা অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আৰু আপোনালোকে দেখিছে মই থিয় হৈ আছো ব্ৰহ্মপুত্ৰৰ পাৰত আৰু এইবিলাক কেঁচা মাটি চাকি আহ হয়তো আপোনালোকে গম পাইছে আজি মই দেখুৱাবলৈ চেষ্টা কৰিম আহ এই মাটি চাকি মোক কেনেকৈ বনায় আৰু এই কুমাৰসকলৰ আহ মানে যিহেতু কুমাৰসকলে মাটি চাকি বনায় এই কুমাৰসকলে কেনেকৈ বনায় এই একচুৱেলি বনাই থকা দৃশ্যটো চাই মোক বহুতেই ভাল লাগে চাকিয়েই হওক বা আপুনি কলহটোৱেই হওক বহুত ধৰণৰ মাটি বস্তু তেওঁলোকে বনায় বস্তু তো আজি আমি দিৱালীৰ উপলক্ষে আমি এটা ভিডিঅ' প্ৰস্তুত কৰিব লৈছোঁ আৰু এই মাটি চাকিসমূহ কেনেকৈ বনায় আৰু আজিকালি আৰু আগৰ তুলনাত বজাৰ কেনেকুৱা আমি সেইবিলাক অকণমান জানিবলৈ চেষ্টা কৰিম যিহেতু আজিকালি বিভিন্ন ৰং বিৰঙৰ লাইটেৰে ভৰি পৰিছে আমাৰ বজাৰ আৰু আমি উৎসৱ পাৰ্বণত প্ৰায় এই লাইটবিলাকেই ইউজ কৰোঁ আজিকালি সেই মাটি চাকি তেল দিয়া মাটি চাকি শলিতা আজিকালি বহুত কমেই মানে আমাৰ য'ত দৰকাৰ হয় তাতহে ইউজ কৰোঁ তেনেকুৱা হয় কিন্তু আগতে দেখা পোৱা যায় যে মানুহবিলাক মানুহবিলাকে মেক্সিমাম মাটি চাকি ব্যৱহাৰ কৰিছিলে তো আজিকালি এই বজাৰ কেনেকুৱা সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আমাৰ ইয়াত এজন কুমাৰ আছে তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আহক আপোনালোকক লৈ যাওঁ আৰু ডিব্ৰুগড়ত আপোনালোকে দেখিছে এয়া বিভিন্ন ধৰণৰ মাটি চাকি সৰু ডাঙৰ মাটি চাকি বনাই আছে আৰু আমি জানিবলৈ চেষ্টা কৰিম দাদা এজনৰ পৰা যে এইবিলাক তেওঁ কেতিয়াৰ পৰা বনাই আছে কেনেকুৱা আজিকালি মাৰ্কেটখনৰ বিষয়ে অকণমান জানিবলৈ চেষ্টা কৰিম তো আহক তো দাদা প্ৰথমতে নমস্কাৰ আপোনাক মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজমান জিতাটি ক্ৰয়েশ্যনলৈ স্বাগতম জনাইছোঁ অঁ আপোনাৰ নামটো ক'ব আমাৰ বিনোদ কুমাৰ বিনোদ কুমাৰ

পানী থোৱা কলা বনা এতিয়া যদি চাকি ৰেট কিমান কলে আপুনি এশ চাকি ল'বলৈ যদি যোৱা হয় এতিয়া কিমান চাকি এশত কিমান হয় সেইটো সৰু থৈ এক টকা পঞ্চাছ পইচা হয় আচ্ছা আৰু সেই ডাঙৰ পাঁচ টকা কোনো দিয়ে কোনো তিনি টকা দিয়ে ৰাজে আচ্ছা খুচুৰাত বেছি কেনেকৈ চেল কেনেকৈ হয় আপোনাৰ খুচুৰা হয়নে বেছি হ'লচেল বাৰ আমাৰ ইয়াত খুচুৰাই বেছি বিক্ৰী হয়

আগত আমি হাতৰ পৰা ঘূৰাই কিনে নলওঁ চাকি আপোনাৰ বহুত বিকিল হৈছিল সেইটো এতিয়া আমাৰ চাকিৰ কম হৈ গ'ল যে বেলেগ বেলেগ ঠাইৰ পৰা বস্তু বিলাক আহি থাকে ত' কি কব ৰাইজক একচুৱেলি আমাৰ এই যোনটো চাকি জ্বলাই এইটোত বেছি মানে লাইটত গৈ এইটো বেছি ভাল নহয় জানো আমাৰ পৰম্পৰা হিচাপে চাকি জ্বলোৱাটো পৰম্পৰা হয় দিৱালীত পৰম্পৰা হিচাপত মই আপোনাক এটাই কথা কওঁ যে আমার হিন্দু ধর্ম যিমান আছে মাটিৰ বস্তু যদি কিবা জলায় চাকি জলায় বা মাটিৰ বস্তু যদি কিবা পূজা কৰে হেতু আমাৰ শুদ্ধ মানা যায় শুদ্ধ বস্তু মানা যায় যে মাটিৰ পৰা আমি কুমৰ মানু বনুৱা কেলে আছে মাটিৰ বস্তু পৰা তাহতে কিবা কাজ কইলে হেতু শুদ্ধ বস্তু হয় কিন্তু প্লাষ্টিকৰ আইটেম ওলাই হৈছে এটা মানুৱে নবুজাকে পলিউচন হৈছে না পলিউচন হৈছে হয় আপুনিতো গম পায় পলিউচনো হৈ আছে প্লাষ্টিকৰ পৰা মাটিৰ চাকি জ্বলাই কিনে তাতে আপোনালোকে দেখিছে এইটো দাদাই এটা ভাল কথা কৈছে যে পলিউচন হৈছে মাটিৰ চাকিত একো পলিউচন নাই জ্বলাই দিলে আৰু মাটি এটা শুদ্ধ আমাৰ হিন্দু ধৰ্মৰ মতে আপোনালোকে গম পাইছে যে চাকি আমি ভগৱানৰ ওচৰত চাকি জ্বলাবা কিবা এয়া আমাৰ শুদ্ধ বুলি গণ্য কৰা হয় কিন্তু চাকি জেগাত যদি এতিয়া আমি লাইট দিওঁ লাইটটো আমি ভগৱানক মানে যি থাপনা তাত আমি লাইট দিব নোৱাৰা লাইট দিয়া নহয় কিন্তু আমি ডেক'ৰেটিভ আজিকালি ডেক'ৰেশ্যন মানুহৰ সময় কম লাগিবৰ কাৰণে বিভিন্ন আৰ্টিফিচিয়েল লাইটছ ওলাইছে লাইটবিলাক লগোৱা হয় আৰু সৌন্দৰ্যবৰ্ধনৰ কাৰণে আমি এই লাইটছবিলাক ব্যৱহাৰ কৰোঁ কিন্তু পৰাপক্ষত তেওঁলোকে এই এটা জীৱিকা তেওঁলোকৰ মাটিৰ চাকি বনাই পিনে তেওঁলোকে এটা তেওঁলোকে চাকি বা মট্টা আৰু বহুত ধৰণৰ কিবা কিবি বনাই মই দেখাম বাৰু চাহৰ গিলাচ চিলাচ হৈ গল ডাঙৰ ডাঙৰ পানীৰ মট্টা হৈ গল আৰু জাৰ হৈ গ'ল বটল হৈ গল এইবিলাক আমি পৃথিৱী চাই হলো ত

আৰু দাদ এ কৰি কিনে মই নিজৰ নামটো হ'ল চন্দন কুমাৰ ডিব্ৰুগড় মই আপোনাৰ সৰু বস্তু বহুত কমেই দেখাও হয় ডাঙৰ ডাঙৰ বনোৱা বস্তু বিলাক চব দেখা যায় যেনেকা আপোনাৰ পানীৰ মাত্ৰ হৈ গ'ল চিকেন হান্দি হৈ গ'ল কইনছ বেংক হৈ গ'ল দহিৰ মলা হৈ গ'ল

এই খওঁতেই যে মানে সেই চাকি দিয়া শলিতা দিয়া সেই ঠাইডোখৰখিনিয়াকৈ বনাই দিওঁ তো আশা কৰোঁ চব লোকে এই ভিডিঅ'টো চাই ভাল পাব উপকৃত হ'ব আৰু তেওঁৰ চেনেলটো গৈ পেলাই চাব তেওঁ কেনেকুৱা ধৰণৰ কি কি বনায় আৰু এই ভিডিঅ'বিলাক বনাই চাই ভাল লাগে একচুৱেলি এই দৃশ্যবিলাক ত' আমি আপোনাক দেখুৱাম তেওঁলোকে কি কি বনায় ইয়াত আমাৰ অমিতাই অকণমান দেখুৱাই দিব এতিয়া দেখিলে দাদাৰ ওচৰত আহিছিলোঁ যে তেওঁ কৈছিলে যে হাতেৰে বনোৱা বস্তুবিলাক চব এইটো এটা পানীৰ বটল আৰু ইয়াত ধুনীয়াকৈ প্লাষ্টিকৰ কেপ এটা দিয়া হৈছে সেইটো মাটিৰ কেপ দিবলৈ একচুৱেলি নোৱাৰে তেওঁলোকে তো ইয়াত প্লাষ্টিকৰ কেপ এটা দিছে কিন্তু এইটো মই ভাবোঁ বহুত স্বাস্থ্যসন্মত হয় আৰু আপুনি যদি ইয়াত পানী ৰাখে পানী ঠাণ্ডা হৈ থাকিব পানীৰ গুণাগুণ নষ্ট নহয় আৰু এই পানী খালে শৰীৰ কোনো অপকাৰ নহয় যিহেতু আপোনালোকে দেখিব হয়তো জানিব পায় কি আগৰ দিনৰ মানুহবিলাকে মানুহ মানুহসকলে কি হয় মাটিৰ পাত্ৰত পানী ৰাখিছিলে কলহত ৰাখিছিলে আৰু সেই কল পানী কোনো অপকাৰ নকৰে কিন্তু আজিকালি আমি প্লাষ্টিক ইউজ কৰিছোঁ দিনা দিনে আমি কি হ'ল প্লাষ্টিক ইউজ কৰি কৰি প্লাষ্টিকত আমাৰ কিয় এটা লাহে লাহে প্লাষ্টিকৰ কণ্টেণ্ট পানী দিলে আহি যায় আৰু এটা সময়ত হয়তো কেঞ্চাৰৰ আপোনাৰ ধৰণৰ কেঞ্চাৰ নিচিনা এটা ডাঙৰ বেমাৰ হ'ব পাৰে আৰু চাওক এইটো এটা আপুনি দেখিছে পানী ষ্ট'ৰেজ কৰা যোনটো কলহ মানে কি বুলি ক'ম এইটো কণ্টেইনাৰ ইয়াত টেপ ব্যৱস্থা আছে টেপ লগাব পাৰে আৰু ইয়াত টেপ ফিটিং কৰি পিনে এইটো চেল কৰা হয় আৰু এইটো দাদা চেনেলত আপোনালোকে গৈ পিনে চাব পাৰে এইবিলাক কালাৰ নিজ হাতেৰে কৰিছে আৰু এইটো এটা পানীৰ মানে আপুনি পানী ৰাখিব পাৰে ইয়াত পানী ৰাখিলে কি হ'ব এই পানী মানে আপুনি টেপ এই যে আমি ৱাটাৰ ফিল্টাৰ ইউজ কৰোঁ এই ফিল্টাৰ নিচিনা এইটো পানী ষ্ট'ৰেজ কৰিব পাৰে আৰু এইটো সৰু এইবিলাক চব আপুনি দাদাৰ চেনেলত পাই যাব আৰু এইবিলাকৰ প্ৰাইচো আপুনি যদি ইনকুৱাৰী কৰে তেওঁক কমেণ্ট কৰি পিনে সুধিব পাৰে তেওঁক চাব পাৰে আৰু এইবিলাক মানে যেনেকৈ আমি পিজ্জা বনাই যে তেনেকে দৌ এইবিলাক পিজ্জা বনোৱাৰ দৌ নিচিনা এইবিলাকৰ পৰা একচুৱেলি সেই চাকি বা যি কলহ এইবিলাক চব বনোৱা হয় ত' ইয়াত বিভিন্ন ধৰণৰ হেৰি নতুন বস্তু মই দেখিব পালোঁ এইকেইটা এতিয়া যেনেকে পানীৰ বটল এইটো পানীৰ ষ্ট'ৰেজ কৰে ডাঙৰ হেৰি আৰু এইটো দেখিছে তেনেকে পানী আমি দিওঁ যে জাৰ এনেকে জাৰ ত মই ভাবো মানুহে এইবিলাক একচুৱেলি এটা মানে আপোনাৰ ট্ৰেণ্ড ট্ৰেণ্ডো হ'ব পাৰে আজিকালি মাছ মাটিৰ বাচনত খোৱা বোৱাও কৰিব পৰা যায় তেনেকৈ পাত্ৰ আজিকালি ওলাইছে অকণমান ষ্টেবুল যেনেকৈ আপোনাৰ এইবিলাক হয়তো আমি ৰাফ ইউজ কৰিব নোৱাৰোঁ কিন্তু এটা ঠাইত আমি ভালকৈ থ'লে লং লাষ্টিং হয় এইবিলাক কৰিব পৰা যায় ত' আমি প্লাষ্টিকৰ প্লাষ্টিক হৈ গ'ল আমি ইজি আৰু কিন্তু এইবিলাক হৈ গ'ল অকণমান ইজি নহয় অকণমান মানে আমি সাৱধানে ব্যৱহাৰ কৰিব লাগে কিন্তু আমি এইবিলাক ব্যৱহাৰ কৰিলে একদম মই ভাবোঁ আমাৰ প্ৰকৃতিক অনুকূল অনুকূল মানে প্ৰকৃতিৰ অনুকূল বস্তু হয় ইয়াৰ পৰা কোনো আপোনাৰ প্ৰদূষণ নহয় একো নহয় ত' আপোনালোকে এইবিলাক পাৰ্চেছ কৰিব বিচাৰিলে আপোনাৰ ডিব্ৰুগড় ডিব্ৰুগড়ত আপোনালোকে আহিব পাৰে ডি টি পিৰ ওচৰত আৰু তেওঁলোকৰ এইবিলাক নিজৰ ঘৰতে তেওঁলোকে বনাই আছে আপোনালোকে এইবিলাক চাব পাৰে কি আছে অঁ সেইবিলাক সেইবিলাকো বনায় নেকি আপুনি এইটো কিনি অনা দাদাৰ ওচৰত এই ধৰণে চাকিও পোৱা যায় দাদা এই চাকিবিলাকতো আপোনালোকে বনোৱা নেকি বাৰু এইবিলাক কিনি আনিছে ন এইবিলাক মাটিৰ মেচিনেৰে বনায় এইবিলাক বা আৰু কি মূৰ্তি পোৱা যায় গণেশ মূৰ্তি লক্ষী মূৰ্তি ন

ভাল ৰেট লগাই দিব আপুনি এনে দোকানত কিনিব গ'লে ইয়াত অলপ বেছি ল'ব হয় নাই আপোনাৰ ওচৰৰ পৰা আহিলে অলপ কম দামত ত' আপোনালোকে যদি বিচাৰে আমি একচুৱেলি সময় অভাৱত আমি দোকানত পটককৈ লৈ লওঁ কিন্তু আপোনালোকে যদি ভাবিছে অলপ কম দামত ল'ব বিচাৰে মানে প্ৰাইচ একদম মানে নিগচিয়েবল হয় মানে কি কমৰ কমৰ এশ চাকিত এতিয়া আপুনি যদি দোকানত কিনে দুশ টকা ডাইৰেক্ট লৈ ল'ব এখন চাকি দুটকা ইয়াত আপুনি আহিলে হয়তো এশ বিছ টকা এশ ত্ৰিছ টকাতে পাই যাব নহয় জানো যোনটো চাকি এইটো চাওক এইটো ডাঙৰ চাকি আপোনাৰ এইটো প্ৰিণ্টেড মানে কালাৰ ডিজাইনৰ বেলেগ বেলেগ ধৰণৰ বেলেগ বেলেগ কালাৰৰ চাকি পাই যাব হয় তো দাদাৰ ওচৰত আহি পিনে বহুতে ইনফৰ্মেশ্যন পালোঁ ভাল লাগিলে আৰু দাদাই বিভিন্ন ধৰণৰ পাত্ৰ মাটিৰ পাত্ৰ তৈয়াৰ কৰে

ডিব্ৰুগড় ডি টি পি দাইক আছে ডি টি পি উঠি কিনে মথৰি ৰাইট চাইড ঘূৰি দিব এশ মিটাৰ গ'লেহে মোৰ দোকানখন আচ্ছা আপুনি ৰাইট চাইডে তললৈ আমি অকণমান ওপৰৰ পৰা দেখাই দিম দাদাৰ দোকানখন আপোনালোকে ইয়াত আহিলে এই আপোনালোকৰ গোটেইখিনি একে পৰিয়ালে নহয় জানো পৰিয়ালৰ বিক্ৰী হয় নহয় নাথাকিলে কিনক কিন্তু দাদাৰ ওচৰত আহিলে কি হ'ল অকণমান কমতে পাই যাব আপুনি য'ত নেকি আপুনি ভিৰ ভাড়া বজাৰত কিনাতকৈ আপুনি ইয়াত অকণমান আহি পিনে এটা নেচাৰেল বিউটিৰ মাজত কিনক নহয় জানো বনাই থকাও যাব পাৰিব আৰু দুই এটা বেছিকেও দি দিব আপুনি আহিলে হয় এশ চাকি এটা ললে আমি দুটা তিনটা পাঁচটা বা চাকি গুণালে আমি বেছিকে দি দিম এইটো আমাৰ নহয় যে নহয় মই নিদিও দাদা কিন্তু আমাৰ কি হয় প্ৰফিট হওক বা নহওক কিন্তু আমাৰ ওচৰত কাষ্টমাৰ আহিলে আমাকে ভাল লাগে যে আমাৰ দোকানখন চলি আছে লাইফষ্টাইল চলাব লাগিব আমাৰ একদিন দুদিন চলাব নাই এইটো আজি মই কৰিলো আগতে মোৰ দেউতা কৰি আছিলে দেউতা দেউতা কৰি আছিলে নহলেও এইটো আপোনাৰ 90 এ থাৰ্টি ফাইভৰ পৰা কাম চলি আছে আমাৰ

ধন্যবাদ আপোনালোকৰ ভাল লাগিল কথা পাতি ত' মই দাদাৰ দোকানখন ওপৰৰ পৰা দেখাই দিম এৰিয়াটোৰ বিষয়ে দেখাই দিম যাতে আপোনালোকে কোনোবাই যদি চাকি কিনিব বিচাৰে বা এইবিলাক মাটিৰ সামগ্ৰী পাত্ৰ কিনিব বিচাৰে আপোনালোকে ইয়ালৈ আহিব পাৰে ইয়াত কম দামত আপোনালোকে ভাল বস্তু পাব আৰু তেওঁলোকে মানে ভালৰ ভাল বস্তুটো দিব ঠিক আছে আজিৰ ভিডিঅ'টো ইমানেই আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু দাদাৰ চেনেলটো ছাবসক্ৰাইব কৰিব দাদাই বিভিন্ন ধৰণৰ মাটিৰ পাত্ৰ বনাই সেইকাৰণে ঠিক আছে ক'বনে ছাব অঁ মই এই এই ভিডিঅ'খনত লাইক আৰু কমেণ্টছ আৰু ছাবস্ক্ৰাইব কৰিব আৰু মোৰ যোনটো নতুন চেনেলখন আছে সেইটো আপোনালোকে চাই ল'ব চাই কিনে লাইক ছাবস্ক্ৰাইব আৰু কমেণ্টছ কৰিব মোৰ চেনেলৰ নাম হৈ গ'ল চন্দন কুমাৰ ডিব্ৰুগড় এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব নতুন নতুন ভাল ভাল ভিডিঅ' আজি নহয় আৰু আগতে মই বনাই থাকিম আপুনি সদায় পাই থাকিব ঠিক আছে মই পৰহি আহিছিলোঁ দাদাৰ ওচৰলৈ দাদাই বহুতখিনি কথা ক'লে আৰু দাদাৰ ওচৰলৈ একেবাৰে শেষ মুহূৰ্তত আহিছো দাদা আপোনাৰ যিহেতু আপোনাৰ পৰিয়ালৰ পৰাই লৈ ললোঁ আৰু গোটেইখিনি বাইক আৰু আপুনি অকণ ব্যস্ত আছিলে কাষ্টমাৰৰ লগত ত' সেইকাৰণে আপুনিও এইটো মটৰ চাকিটো মটৰৰ পৰাই ঘূৰাই ন চাকি আচ্ছা আচ্ছা ত' আপোনালোকৰ গোটেইখিনি একেই পৰিয়ালৰ নহয় জানো ঠিক আছে ভাল লাগিলে এই সমাজখনত হাতৰ কলা এটা চাকি বনাই বা অকল চাকি নহয় ইমান মাটিৰ পাত্ৰ বনাই আৰু এটা ভাল হেৰি আৰু আমাৰ এইবিলাক এটা কালচাৰ নহয় জানো এটা কালচাৰ এটা আমাৰ এই কালচাৰটো সদায় থাকিব লাগে নহয় জানো আজিকালি পাহৰি যাব নালাগে আমি হয় ঠিক আছে দাদা আপোনাৰ কাৰণে দিৱালীৰ শুভেচ্ছা থাকিলোঁ আগন্তুক দীপাৱলী আপোনাৰ জীৱনটো যেনেকৈ পোহৰৰ উৎ উৎসৱে আমি পোহৰ বনাওঁ তেনেকৈ আপোনাৰ জীৱনটো সফল হওক আগবাঢ়ি যাওক ঠিক আছে আমি ঘূৰি ঘূৰি বাইদেউৰ ওচৰলৈ আহিলোঁ বাইদেউ আপোনাৰ চাকি বিক্ৰী কেনেকুৱা হয় ছাৰ বিক্ৰী তেনেকুৱা আৰু বিক্ৰী নাই মানুহবোৰে কৈছে বহুত দাম হৈছে বস্তু হয় বস্তুটো একো সস্তা ক'বলৈ নাই পাঁচশ টকা এটা লৈ গ'লেও কেৰি বেগটো ভৰ্তি নহয় হয় কিন্তু এইবিলাক আপোনালোকৰ ট্ৰেডিশ্যনেল নহয় জানো এইবিলাক আমি আগৰ পৰা আমি চাকি জ্বলাওঁ আমাৰ দিৱালীত হওক বা এইবিলাকো যা হৈ থাকে নহয় জানো আৰু এইবিলাক আমাৰ পৰম্পৰা আমি হেৰাই যাব দিব নালাগে নহয় জানো তাৰ কাৰণে আপোনালোকে যি আপোনালোকৰ পূৰ্বপুৰুষে বনাই আহিছে আপোনালোকে এইবিলাক আজিকালি সেইবিলাক কণ্টিনিউ কৰি আছে আৰু আপোনালোকক আজিকালি যিবিলাক চাকি আছে মেচিনত বনোৱাতকৈ আপোনালোকৰ এই হাতে বনোৱাটোও প্ৰাধান্য দিব লাগে নহয় জানো আৰু ইয়ালৈ আহিলে হয়তো আপোনালোকে মই আগতো কৈছোঁ যে আপোনালোকে কম দামত আপোনালোকে বস্তুখিনি পাব যিহেতু এখন চাকিৰ দাম আপোনাৰ ইয়াত যদি দুটকা আপুনি যদি মাৰ্কেটত কিনে ইয়াত আপুনি ডেৰ টকাতে পাব নহয় জানো ডেৰ টকা এটকা বিছ পইচা এটা লগতে পাই যাব নহয় জানো আৰু বাইদেৱে এখন দুখন বেছিও দিব সেইটো আগতেও কৈছোঁ মই আৰু তেওঁলোকে যি কষ্ট কৰে আৰু এইটোৱে তেওঁলোকৰ জীৱিকা ইয়াৰ পৰাই তেওঁলোকে সদায় ঘৰখন চলি আছে হয় নে নহয় পৰিয়াল চলাই আছে স্কুল ল'ৰা ছোৱালীক স্কুল পঢ়াই আছে ত' আমি এইটো আমি অকল এই উৎসৱ পাৰ্বণেই নহয় আমি যেতিয়া দৰকাৰ হয় তেওঁলোকক আমি ছাপৰ্ট কৰিব লাগে ইয়াৰ পৰা কিনিব লাগে বস্তুবিলাক আমি আৰ্টিফিচিয়েল বস্তুতকৈ আমি এই মানুহে বনোৱা হাতেৰে বনোৱা বস্তুবিলাকৰ ওপৰত ফাটনি নিদিব লাগে নহয় জানো তো বাকী বাইদেউ দেৱালীৰ কাৰণে আপোনাৰ কাৰণে শুভেচ্ছা থাকিল ঠিক আছে আৰু ৰাইজক মই অনুৰোধ কৰিছোঁ যে ৰাইজে আহি পিনে এই ডি টি পিৰ ওচৰত থকা এই বজাৰখনৰ পৰা আপোনালোকে চাকি মানে লওক আৰু বাইদেউসকলৰ ওচৰলৈ আহক তেওঁলোকৰ যি কষ্ট সেই কষ্টৰ ফল পাব লাগে আৰু তেওঁলোকে যি চাকি বনাইছে এই চাকিবিলাক আমি ইয়াৰ পৰা ক্ৰয় কৰিব লাগে নহয় জানো এতিয়া দিৱালী আহি আছে চব চবেই চাকি জ্বলাবটো চবে এইসকল ব্যক্তিৰ পৰা আপোনালোকে চাকি মই বিচাৰোঁ আপোনালোকে কিনক আৰু জ্বলত আপোনালোকৰ দিৱালী পোহৰৰ উৎসৱ আপোনালোকে পালন কৰক মানে কি আমাৰ ইয়াত বনোৱা বস্তু মানুহে ল'বলৈ অলপ দেৰি পায় আৰু আজিকালিতো প্লাষ্টিকৰ বস্তু ওলাইছে প্লাষ্টিকৰ মানুহ বস্তুত মানে তেল চেল চুবলৈ নাই লাইনত লগাই দিলেই জ্বলি যায় যিটো বস্তু মাটিৰ বস্তু যিটো হেৰি প্ৰকৃততে এইটো চলি আহিছে সেইটো ল'ব লাগে এইটো নলৈ পেলাই মানুহে প্লাষ্টিকৰ বস্তু ইউজ কৰে আছে সেইটো চাকি জ্বলাই সেইটো চাকিটো জ্বলাব নালাগে অৱশ্যে শুদ্ধটো এইটোৱে আমাৰ মাটি চাকিয়ে শুদ্ধ জ্বলোৱাটো কিন্তু সেইটো নজ্বলাই পেলাই মানুহে আজিকালি প্লাষ্টিকৰ চাকিটোকে জ্বলাব বিচাৰিছে কেনেকৈ কষ্টটো বহুত কষ্ট হৈছে মানুহৰ এইটো দিনে ৰাতিয়ে বনাই বনাই মানে মানুহৰ অৱস্থা বেয়া হৈ গৈছে দাম এই দুটকা ডেৰ টকা ক'লেই মানুহে মানে কয় এই মাটিৰ বস্তু ইমান দাম কৈছে কিন্তু এইটো বস্তুৱে বজাৰত অলপ দাম কৰি বিক্ৰী কৰে ইয়াতো আমি তেনেকৈ দাম নলওঁৱেই অলপ কম দামতে দিওঁ তথাপি দুই চাৰিটা বেছিও দি দিওঁ তথাপি অলপ মানুহৰ অলপমান অসুবিধা হয় যে ইমান দাম কৈছে বুলি ইমান কষ্ট কৰি যদি দুটকা নাপাওঁ তেতিয়াহ'লে কষ্ট কৰি কি লাভ আছে কিনিব লাগে মানে কি প্লাষ্টিকৰ বস্তু নিকিনি চাইনা বস্তু নিকিনি আমাৰ যিটো অসমত চলি আছে এইটো প্ৰকৃততে এইটো বস্তু জ্বলাব লাগে প্লাষ্টিকৰ বস্তুটো খোৱা বোৱা বা চাকি জ্বলোৱা সেইবিলাকতো মানুহৰ বেমাৰ হৈছে এইবোৰ প্লাষ্টিকৰ বস্তু এইটো বস্তুত যিমান শুদ্ধ আছে সেইটো বস্তুটো শুদ্ধ নহয় ন আপোনালোকৰ গোটেই বছৰটো এনেকৈ বাইদেউ এইটোৱে আহ্বান যে বাইদেৱে কৈছে যে আগৰ আমি কথা পাতিছোঁ তেওঁলোকেও কৈছে যে মাটিৰে আমি চাকি বা বচি হওক কলহ হওক বিভিন্ন ধৰণৰ চাকি আছে সৰু ডাঙৰ চাই যিবিলাক আপুনি ইয়াৰ পৰা কিনো আৰু কম দামত পাব আপোনালোকে আৰু একচুৱেলি আমি বাৰ্গেনিং আমি কৰোঁ কাৰ ওচৰত জানেনে আমি বাৰ্গেনিং সদায় আমি সৰু নিম্ন মানে পৰ্যায়ত আমি বাৰ্গেনিং কৰোঁ আপুনি যদি শ্বপিং মলত যায় তাত ফিক্স প্ৰাইচ থাকে আমি তাত কোনো বাৰ্গেনিং নকৰোঁ আমি প্ৰাইচ টেকমতে আমি আমি প্ৰাইচ কিনি দিওঁ কিন্তু আমি বাৰ্গেনিং কেতিয়া কৰোঁ আমি যিসকলে মানে কোনো ৰকম কাম কৰি পিনে চলি আছে তেওঁলোকক আমি বাৰ্গেনিং কৰিব লওঁ আপুনি চাব শাক পাচলি বজাৰত যাব সৰু সুৰা যিবিলাক গাঁৱৰ পৰা আহে তেওঁলোকৰ লগত আমি বাৰ্গেনিং কৰোঁ যে এই ঢেঁকীয়া দহ টকা মুঠি যদি বিক্ৰী কৰে আমি কওঁ যে পাঁচ টকা দিম বা তিনিমুঠি দিয়ক বা দুমুঠি দিয়ক কেনেকৈ কওঁ কিন্তু আমি একচুৱেলি তেওঁলোকৰহে আমি প্ৰকিট প্ৰাইজ দিব লাগে আৰু এওঁলোকে একচুৱেলি এক্সট্ৰা প্ৰাইজ নলগায় যিমানখিনি তেওঁলোকৰ মানে খৰচা হৈছে যিমানখিনি তেওঁ দৰকাৰ হৈছে সিমানখিনি প্ৰাইজ লগায় আৰু আমি বাৰ্গেনিং আমি সকলোৱে আমি কাৰ লগত কৰোঁ আমি সেইসকল ব্যক্তিৰ লগত কৰোঁ আৰু মই বিচাৰোঁ এইবিলাক বাৰ্গেনিং কৰিব নালাগে তেওঁলোকে একচুৱেলি একো প্ৰফিট ইমান এটা নাৰাখি কম প্ৰাইজতে দিয়ে সেই প্ৰাইজবিলাক আমি দিব লাগে তেওঁলোকক আৰু এইটো বহুত কম হয় কম প্ৰাইজ তেওঁলোকে এই প্ৰাইজৰ পৰা তেওঁলোকে ঘৰখন চলি আছে তেওঁলোকৰ ল'ৰা ছোৱালী পঢ়ি আছে আৰু তেওঁলোকৰ জীৱন নিৰ্বাহ কৰি আছে তো মই বিচাৰোঁ এটা এই মেছেজ আপোনালোকে এৱাৰনেছ হিচাপে আপোনালোকে এইটো অলপ গুৰুত্ব দিব লাগে আৰু এই হাতৰ কাম তেওঁলোকৰ হাতৰ বিদ্যাক আমি মানে আমি অলপ আগ্ৰহ উৎসাহ জনাব লাগে আৰু আমি চাকি ক্ৰয় কৰিব লাগে দেৱালীত আপোনালোকে এই দেৱালী আপোনালোকে উদযাপন কৰক লাইট ব্যৱহাৰ কৰক ঠিক আছে কিন্তু আপোনালোকে কমচে কম ঘৰত চাকি মেক্সি মেক্সিমাম যিমান পাৰে আপুনি চাকি জ্বলাব পাৰে আপোনালোকে জ্বলাওক আৰু এইসকল ব্যক্তিৰ পৰা আপোনালোকে চাকি ক্ৰয় কৰি এই দিৱালী উদযাপন কৰক মই তাকেই বিচাৰিম থেংক ইউ